ল'ৰা ছোৱালী, আমাৰ ল'ৰা ছোৱালী কেনেকৈ পঢ়াম, আমাৰ ল'ৰা ছোৱালী কলেজত পঢ়ি আছে, আমি এতিয়া কেনেকৈ পঢ়াম। অৱশেষত কটনৰ সন্মুখত নহয় খাওগলি এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ল। আৰু আমি কালিৰ দিনটোত জনাইছিলোঁ, আমাৰ এক বিশেষ প্ৰতিবেদনযোগে আমি জনাইছিলোঁ যে কটনৰ ছাত্ৰ একতা সভাই প্ৰতিবাদত নামিম বুলি তেওঁলোকে কৈছিল। তেওঁলোকে কৈছিল যে হয় খাওগলি হ'ব, নহ'লে তাত পঢ়াৰ পৰিৱেশ থাকিব লাগিব, যিকোনো এটাহে হ'ব পাৰিব, বিশ্ববিদ্যালয় থাকিব লাগিব, নহ'লে খোৱাৰ কথা থাকিব লাগিব। গতিকে তাৰ তেওঁলোকে যিহেতু এই গোটেই কথাখিনি বা চৰকাৰৰ যিটো সিদ্ধান্ত আছিলে, যিহেতু দীঘলী পুখুৰী পাৰ আৰু কটনৰ সন্মুখত ফুড ডিলাৰ সন্মুখত খাও গলিৰ নিৰ্মাণৰ কথা কোৱা হৈছিলে, গতিকে তাকে লৈ তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিলে আৰু কৈছিলে যে এটা শৈক্ষিক পৰিৱেশ বিনষ্ট হ'ব। হয়, আৰু তাৰ পিছতে আজি সেই সিদ্ধান্ত হ'ল যে কটনৰ সন্মুখত খাও গলি নহয়। তাতে যদি নহয়, তেওঁলোকৰ যদি আপত্তি আছে, হয় কটন কলেজৰ এটা আপত্তি এটা আছে, আৰু কটন মহাবিদ্যালয় বা বিশ্ববিদ্যালয় ইয়াৰ গৰিমা বহুত ওপৰত আছে, খাও গলিৰ তুলনাত কটন বহুত ওপৰত, সেইকাৰণে সেইখিনি গোটেইখিনি আমি এতিয়া উঠাই দিছোঁ। আৰু কটনৰ যি শৈক্ষিক পৰিৱেশ সেয়া বৰ্তাই ৰাখিবৰ বাবে কিন্তু আন এটা সিদ্ধান্ত গ্ৰহণ কৰা হ'ল, আৰু সেই আন এটা সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা মৃগেন শৰণীয়াই জনাইছে। মৃগেন শৰণীয়াই যিখিনি ভাষ্য আমি সেয়া আগবঢ়াম আৰু লগতে আমি সেই দৃশ্যও দেখুৱাম। তাৰ পাছত কি হ'ল, খাওগলি নহয়, হয় খাওগলি তাত নহয়, তাত কেইখনমান দোকান আছে, দহটা ঠাই আমি আমাৰ চোৱা চিতা কৰা হৈছে, বহুতে আমাৰ ফোন আহিছে যে ইয়াতে কৰিলে ভাল হ'ব, ইয়াতে কৰিলে ভাল হ'ব, তাতে কৰিলে ভাল হ'ব, তো এইটো আমি চোৱা চিতা কৰি তেনেধৰণৰ কোনো ধৰণৰ অসুবিধা নোহোৱাকৈয়ে দিম। মানুহ যেতিয়া তাতে খাদ্য খাব যাব, এটা ফূৰ্তিত যাব, এটা খুব সুন্দৰ পৰিৱেশত যাব লাগিব, তাতে যদি সদায় হাই কাজিয়া হয়, কিবা ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটে, সেইটো আমি কোনোদিন আমি মানে ছাপোৰ্ট নকৰোঁ। যদিহে আপোনালোকে সেই ঠাইলৈ গৈছে বা বিশেষকৈ গুৱাহাটী থকা লোকসকলে ফুডবিলাৰ সন্মুখত কটনৰ সন্মুখত সেই স্থানসমূহত আপোনালোকে চাট খাইছে, আপোনালোকে বিভিন্ন ধৰণৰ খাদ্য তাত ওলায়, যিখিনি ষ্ট্ৰীট ফুড থাকে, নেহৰু পাৰ্কলৈ যোৱা যিসকল লোক থাকে তেওঁলোকৰ কণ কণ শিশুসকলৰ সৈতে তাত আইচক্ৰীম খোৱাৰ পৰা আৰম্ভ কৰি যিখিনি খাদ্য তাত থাকে, স্নেক্স বুলিও যাক ক'ব পাৰি, তেওঁলোকে সদায় আহাৰ গ্ৰহণ কৰিছে। আজি বছৰ বছৰ ধৰি সেইসকল লোকে তাত এই পদপথত দোকান দিয়ে তেওঁলোক আছিল। কটনৰ ছাত্ৰসকলৰ তাত কিন্তু কোনো আপত্তি নাছিল, তেওঁলোকে কৈছিল যে তেওঁলোকৰ সৈতে পদপথৰ যিসকল ব্যৱসায়ী তেওঁলোকৰ সৈতে তেওঁলোকৰ সম্পৰ্কও ভাল, কিন্তু কথা হৈছে এতিয়া শৈক্ষিক পৰিৱেশ বিনষ্ট নহ'বৰ বাবে কিন্তু সিদ্ধান্ত গ্ৰহণ কৰা হ'ল আৰু তেওঁলোকক তাৰ পৰা উচ্ছেদ চলোৱা হ'ল। আজিৰ দিনটোত আমি যিখিনি দৃশ্য আপোনালোকক দেখুৱাই আছোঁ এয়া হৈছে আজি পুৱাৰ ভাগতে তেওঁলোকে ৰন্ধা, তেওঁলোকে গ্ৰাহকৰ বাবে ৰন্ধা খাদ্য তেনেধৰণেই পৰি থাকিলে আৰু এই দোকানসমূহ আজি হঠাৎ প্ৰশাসনৰ লোক আহি উচ্ছেদ কৰিলে। উচ্ছেদ কৰাৰ কাৰণ এটাই যে শৈক্ষিক পৰিৱেশ বিনষ্ট হ'ব নালাগে কটনৰ সন্মুখত, কাৰণ কটনে যিহেতু কটনৰ ছাত্ৰ একতা সভা বা কটনৰ ছাত্ৰসকলে যিহেতু কৈছে যে খাওগলি হ'ব নালাগে, গতিকে তাত থকা দোকানো থাকিব নালাগে। গতিকে এয়া কেনেকুৱা ধৰণৰ এটা সিদ্ধান্ত সেইটোৰ ওপৰত আমি একো ক'বলৈ নাযাওঁ, কাৰণ ছবিতে আপোনালোকে হয়তো বুজিব পাৰিছে খাওগলি কথাহে কৈছিলে কটনৰ ছাত্ৰসকলে, কৈছিলে যে খাওগলি এইবাবে হ'ব নালাগে কাৰণ তাত যেতিয়া নতুনকৈ বহুখিনি দোকান বহিব আৰু নিশাৰ ভাগতে যেতিয়া তেওঁলোকৰ এটা অভিযোগ আছিল কটনৰ ছাত্ৰসকলৰ তৰফৰ পৰা, এটা কথা তেওঁলোকে কৈছিল যে যি সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতে নিশাৰ ভাগতে বহু শাসকীয় পক্ষৰ পৰা বহুখিনি তাত কেইবাগৰাকীও আনকি তেওঁলোকৰ ঘনিষ্ঠ লোক আহিছিল, নিশাৰ ভাগতে আহিছিল, তাত দোকান পাতিবলৈ আহিছিল, তাৰ বিৰোধিতা কৰিছিল ছাত্ৰসকলে, তাৰ বিৰোধিতা কৰি তেওঁলোকক তাৰ পৰা পঠিয়াই দিয়া হৈছিলে, তেওঁলোকৰ মাজত বাক বিতণ্ডা হৈছিল, আৰক্ষী ঘটনাস্থলীত উপস্থিত হ'ব লগা এটা পৰিৱেশৰ সৃষ্টি হৈছিল আৰু তেতিয়া ছাত্ৰ একতা সভাৰ সভাপতিগৰাকীয়ে কৈছিল যে লাগিলে আমি প্ৰতিবাদ সাব্যস্ত কৰিম। তেওঁলোকে কিন্তু এই পুৰণা দোকানকেইখনৰ কথা কোৱা নাছিল, এই পুৰণা বহু বছৰ ধৰি থকা এই দোকানকেইখনে তেওঁলোকক আমনি সঁচাকৈ কৰা নাছিলে, কাৰণ সেইটো পৰিৱেশ তেওঁলোকৰ অভ্যস্ত হৈ গৈছিলে। তেওঁলোকে এইবাবে বিচৰা নাছিলে যাতে অত্যাধিক দোকান পোহাৰ হৈ তাত হৈ হাল্লা নহওক, যাতে হোষ্টেলখিনি আছে পঢ়াৰ পৰিৱেশ বিনষ্ট নহওক, কাৰণ ইয়াত থকা এইখিনিয়ে হোষ্টেলৰ পৰিৱেশ বিনষ্ট কৰিবলৈ নাযায়। কিন্তু যিয়ে নহওক প্ৰশাসনে সিদ্ধান্ত গ্ৰহণ কৰিলে, প্ৰশাসনে এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিলে যে তাত একো থাকিবই নোৱাৰিব, গতিকে সেইখিনি পুৰণা পদপথৰ দোকানখিনি উচ্ছেদ কৰিলে। কটনৰ সন্মুখৰ যিখিনি দোকান আছিল সেই দোকানখিনিৰ যিখিনি দোকানী বা যিসকলে তাত ব্যৱসায় কৰি আছিল তেওঁলোকৰ বহুতেই বহু প্ৰজন্ম ধৰি তাত আছিল, তেওঁলোককো আজি উচ্ছেদ কৰা আমি দেখিবলৈ পাইছোঁ। আমি পথ ব্যৱসায়ী সন্থা আমাৰ লগত আছিল, কটনৰ সন্মুখৰ যিখিনি দোকানী আছিল তেওঁলোকৰ বাবে এটা বিকল্প ব্যৱস্থা কৰাৰ কথা আমি কৈছোঁ।
এতিয়া ছাত্র একতা সভাৰ সভাপতি ত্ৰিদীপ ভাগৱতীয়ে জনাইছে যে আমি সেই তেওঁলোকে পুৰণা যিহেতু ব্যৱসায়ী আছিলে গতিকে তেওঁলোকক যিহেতু উচ্ছেদ কৰিলে গতিকে তাৰ এটা বিকল্প পথ তেওঁলোকক দিয়ক কাৰণ আজি বছৰ বছৰ ধৰি তেওঁলোকৰ সৈতে কটনিয়ানসকলৰ এটা ঘনিষ্ঠতা আহি পৰিছে কাৰণ বছৰ ধৰি তেওঁলোক তাত আছে আৰু সেয়া কৰিয়ে তেওঁলোকে নিজৰ ভাত মুকুলাই আছিলে ইমান তেওঁলোক থলুৱা ব্যৱসায়ী আছিলে প্ৰত্যেক গৰাকী গতিকে তেওঁলোকে নিজৰ পেটৰ ভাত মুকুলাইছিল তেওঁলোকৰ নিজৰ সন্তানক তেওঁলোকে কটন তেওঁলোকে পঢ়াইছিল তেওঁলোকে কলেজত পঢ়ুৱাই আছিলে গতিকে হঠাৎ যেতিয়া তেওঁলোকে উপাৰ্জন কৰিব পৰা সেই দোকানকেইখন উচ্ছেদ কৰা হ'ল কাৰণ এটাই যে খাওগলি যদি নহয় তাত একো দোকানে থাকিব নোৱাৰিব তেনেকুৱা যেনে বোধ হ'ল তেনেকুৱা যেনে এতিয়া ছবিখন দেখিলে বা এই সিদ্ধান্ত দেখিলে তেনেকুৱা যেনে বোধ হয় যিয়ে নহওক সেয়া চৰকাৰৰ নিজৰ ভাবচিন্তা গতিকে তেওঁলোকে উচ্ছেদ কৰিলে হয় কিন্তু বিকল্প এটা পথ থাকিব লাগে আৰু সেয়া মেগেন হৰণে মেয়ৰগৰাকীক কটনৰ তৰফৰ পৰাও জনাইছে ছাত্ৰসকলে জনাইছে যিহেতু তেওঁলোক পুৰণা আছিল বহু পুৰণা আছিল বহু পুৰণি পুৰণা তেওঁলোকে সেই দোকানসমূহ দিয়ে চলাই আছে গতিকে তেওঁলোকক এটা অন্তত বিকল্প পথ দিয়ক সেয়া আহ্বান জনাইছে সকলোৱে আৰু লগতে এতিয়া আৰু এটা নতুন প্ৰশ্ন এটা যেন উদ্ভাৱন হৈছে যে এইসকল পুৰণি থলুৱা ব্যৱসায়িক তাৰ পৰা উচ্ছেদ কৰি কেনেবাকৈ সেই স্থানত কোনো নতুন লোকে স্থানখিনি গ্ৰহণ নকৰেতো বা তাত তেওঁলোকে কোনো নতুন লোক গৈ তাত অৱস্থান নকৰেগৈ ক'তো নতুনকৈ দোকান খোলা নহয়তো বা ক'ৰবাত কাৰোবাৰ কেনেবাকৈ ইয়াত কিবা চক্ৰান্ত থাকিব পাৰে নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমানৰ এতিয়া ৰাইজৰ মনত উদ্বেগ মানে জেং য'তত যায় আমি লাভ নাই কাৰণ আমি সৰু মানুহ আমি ভেণ্ডৰ হয় ভেণ্ডৰ হিচাপে আমাৰ যিখিনি মৰ্যাদা আছে আমি সেইখিনি মৰ্যাদাৰে বিচাৰোঁ অলপ চিন্তা কৰিব লাগে দুখীয়া শ্ৰেণীখিনিৰ কাৰণে এতিয়া অকল চাকৰিয়ালখিনিৰ কাৰণেহে চিন্তা কৰে বিজেপি চৰকাৰে আমি কেনেকৈ চলিম আমার লড়া ছোৱালী কেনেকৈ পঢ়াম আমার লড়া ছোৱালী কলেজত পঢ়ি আছে আমি এতিয়া কেনেকৈ পঢ়াম আমাক কি মারিব বিচাৰিছে নেকি মারে যদি ডাইরেক্টে গুলি মারি দিব লাগে যিয়ে নহওক এটাই কথা যে যেহেতু সেই দোকানখিনি পুৰণা আছিলে তেওঁলোক বহুদিনৰ পৰা তাত ব্যৱসায় কৰি আছিলে গতিকে তেওঁলোকক যিহেতু উচ্ছেদ কৰা হৈছে এটা বিকল্প অন্তত তেওঁলোকক দিয়ক সেই আহ্বান কৰিছে কটনৰ ছাত্ৰ একতা সভাই আৰু লগতে পুনৰ সেই প্ৰশ্নটো কৈছোঁ যে তেওঁলোকক উঠাই অন্য দোকান বহিব পাৰে নেকি জ্যেষ্ঠ নিশ্চয় নিবদ্ধ থাকিব সকলোৰে যিয়ে নহওক আৰু এই গোটেইখিনি আপোনালোকৰ সন্মুখত আমি আনিলোঁ দেখুৱালোঁ আৰু কালিও আমি জনাই গৈছিলোঁ যে খাওগলিক লৈ কেনেকুৱা বিতৰ্কৰ সৃষ্টি হৈছে কটনিয়ানসকলে বিতৰ্ক কৰিছে আৰু তেওঁলোকৰ যিখিনি বিতৰ্ক কৰিছে সেয়া সঠিক আছিল আৰু সেয়া মেয়ৰগৰাকীয়েও মানি লৈছে হয় শৈক্ষিক পৰিৱেশ বিনষ্ট হ'ব দুটা কথা আমি জনালোঁ আৰু ইয়াৰে সৈতে মই বাপুৰে বিদায় লৈছোঁ নমস্কাৰ।